Sarasvatyaurupam aparamahitan vibratihatam nihantum vyadevam bhavacharatarupam sriyamaho gatam devyam purnam paramapavitam purnadavidei Atorvyam purvasyam madanamada purvam vyatirati. Om Namah Shivaya. Bohudina mod apnalako asole ata notun video laka punarabhuti ahisu. Aji yitu video hase ta topic hase simple experiment for success. Jodi hai apnalako life hot success pona yaar apnalake bohut kini haat bhoi mari se ba bohut kini kosta kori se kintu একো সফল হোৱা নাই তেনেহ'লে এইটো ভিডিঅ' চাওক অন্তিম সময়লৈকে অকণো স্কিপ নকৰিব আৰু যিবিলাকে এইবিলাকৰ ওপৰত বিশ্বাস নকৰে তাহাঁতে আঁতৰি যাব পাৰে তিয়াই তাহাঁতে নাচালে কোনো প্ৰব্লেম নাই আৰু যিবিলাকে বিশ্বাস কৰে তাহাঁতে চাব পাৰে এইটো ভিডিঅ' হয় ভিডিঅ'টো মই বেছি দীঘল নকৰোঁ যদিহে আপোনালোকৰ জীৱনত সফল হ'ব ইচ্ছা আছে তেনেহ'লে এটা এনচিয়েণ্ট টেকনিক বিষয়ে ক'ম পুৰণি কালৰ আপোনালোকে সপা উঠি পেলাই হাত দুখন চাব আৰু হাত দুখন চাই যিখিনি হাতৰ ৰেখা আছে সেই ৰেখাখিনি ভালকৈ মন কৰিব হয় সপা উঠিব সপা উঠি পেলাই হাত দুখন মেলিব আৰু হাতৰ যিখিনি ৰেখা আছে সেই ৰেখাখিনি ভালকৈ মন কৰি চাব আৰু চোৱাৰ পাছত সেই হাত দুখনেৰে নিজৰ হাত গালখন ভালকৈ ফুৱাব ভালকৈ ফুৱাই হোৱা পাছত আপোনালোকে নিজৰ যিবিলাক দৈনিক কাম আছে সেই কামবিলাক কৰিবলৈ আৰম্ভ কৰিব হয় এইটো এটা চিম্পল উপায় এইটো সদায় কৰক যিবিলাকে সদায় কৰিব পাৰিছে সদায় কৰক আৰু যিবিলাকে সদায় কৰিব নোৱাৰে তাহাঁতে এটলিষ্ট শনিবাৰে কৰক হয় ছেটাৰডে কৰক আৰু যিবিলাকে কণ্টিনিউ কৰিব পাৰে তাহাঁতৰ কাৰণে অতি উত্তম এইটো উপায় কৰি চাওক আৰু তাৰপিছত বেনিফিট কি হয় মই ক'ব নাপাহৰিব কিবা যদি কুৱেশ্যন আছে মোক সুধিব পাৰে +9191535366076 থেংক ইউ